জয় হিন্দু, সো স্বাগতম জানাইছো মোর হনরখম চ্যানেললৈ পুনৰ এটা নতুন ভিডিওৰ হতে। সো আজি আমি আলোচনা কৰিম যে সকলে অসম পুলিচৰ 6662টা পদত এপ্লাই কৰিছিল। সো এপ্লাই কৰাৰ সময়ত যদি তোমালোকৰ কিবা ভুল হৈ আছে তেনেহলে তোমাৰ দেউতাকৰ নামটো বা তোমাৰ মাকৰ নামটো বা তোমাৰ নিজৰ নামটোতে কিবা ভুল হৈ আছে আৰু নামৰ মাজত কিবা স্পেলিং ভুল হৈ আছে, তুমি এপ্লাই কৰাৰ সময়ত কিবা কাৰণত এইবিলাক ভুল হ'ব পাৰে, কাৰণ তুমি যেনেকৈ তোমাৰ নথিখিনি তেনেকৈ দিছিলা আৰু সেইখিনি তেনেকৈ এডমিটে তোমাৰ আহিছে। চ' তোমালোকৰ এইবিলাক কেনেকৈ ঠিক কৰিবা আৰু তোমালোকৰ বাবে এইবিলাক ঠিক কৰাৰ কোনো উপায় আছেনে নাই মই তোমালোকক কৈ আছোঁ। ভিডিঅ'টো স্কিপ নকৰাকৈ একেলগে চাই থাকিব। কিছুমানে এছচি কাষ্ট হয় কিন্তু তেওঁলোকৰ কাষ্ট চাৰ্টিফিকেট নথকাৰ বাবে জেনেৰেল কাষ্ট দিব লগা হৈছিল। বলক মই গোটেইখিনি কথা কৈ আছোঁ আৰু তোমালোকৰ বাবে বহুত ভাল খবৰ। চ' এইবিলাক ভুল যদি হৈ আছে তেনেহ'লে টেনশ্যন ল'বলগীয়া একো নাই, কাৰণ সেই 2020 চনত কিছুমান কেণ্ডিডেটে এইবিলাক ভুল থকাৰ বাবে বিপদৰ সন্মুখীন হ'ব লগা হৈছিল আৰু তেনেকৈ এইবাৰৰ বাবে এইবিলাক কেণ্ডিডেটবিলাকে ইণ্টাৰভিউৰ বাবে কোনো ধৰণৰ প্ৰেক্টিচ কৰা নাই। চ' তোমালোকৰ বাবে বহুত ভাল খবৰ, যদি তোমালোকৰ এডমিটত কিবা ভুল আছে তেনেহ'লে তুমি গোটেইখিনি ভুল শুদ্ধ কৰিব পাৰিবা, ক'ত কি আৰু কেনেকৈ শুদ্ধ কৰিব পাৰিবা। চ' গোটেইখিনি তোমালোকৰ বাবে নতুন আপডেট আহি গৈছে। তাৰ আগতে এটা কথা কৈ লওঁ, যদি তুমি মোৰ চেনেলত নতুন তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা আৰু কাষত থকা ঘণ্টা বটনটো বজাই দিয়া আৰু এনেধৰণৰ আপডেট সকলোতকৈ পোৱাৰ বাবে। চ' পলম নকৰি মেইন কথাটো আলোচনা কৰোঁ। আহা, হয় বন্ধুসকল, কথাটো এনেকুৱা যে যদি এপ্লাই কৰোঁতে কিবা ভুল হৈছে চ' গোটেইখিনি ভুল শুদ্ধ কৰিব পাৰিবা। তাৰ কাৰণে তোমালোকৰ যিটো এডমিট কাৰ্ড আছে তাত তোমাৰ কোনদিনা ইণ্টাৰভিউ ডেট আছে সেইদিনা তুমি ফাৰ্ষ্ট ৰিপৰ্টিং টাইম যিটো আছে তাৰ আগতে যাব লাগিব আৰু ৰিপৰ্টিং টাইমৰ আগত গ'লেহে একচেপ্ট কৰিব, নহ'লে এইবাৰ কিন্তু খুব কাঢ়া হ'ব। তোমালোকে নিশ্চয় গম পাইছা আৰু তোমালোকে আগতে সাজু হৈ থাকিব লাগিব, কাৰণ ক'ভিড প্ৰট'কলৰ বাবে যিখিনি গাইডলাইন আছে সেইখিনি গোটেইখিনি বস্তু মানি চলিব লাগিব আৰু সেইখিনি ভুল তুমি ৰিপৰ্টিং টাইমত ধৰিব লাগিব। আৰু যেতিয়া তোমাৰ এডমিট কাৰ্ডখন চাব আৰু তোমালোকৰ আই ডি প্ৰুফ এটা চাব, তাৰপিছত তোমালোকক ভিতৰলৈ সোমাব দিব, মানে প্ৰথম ষ্টেপটো তোমালোকে পাৰ হৈ যা আহিলা, তাৰপাছত ছেকেণ্ড ষ্টেপটো তোমাৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হয়, তেতিয়া তুমি তোমাক ভুল বা শুদ্ধ দুয়োটা নথি উলিয়াই ভালদৰে ৰাখিবা। আৰু যেতিয়া তোমাক সুধিব যে তোমাৰ কোনো কিবা ভুল আছে নেকি, তেতিয়া তুমি তোমাৰ ভুলখিনি তাতে দাঙি ধৰিবা। যদি নধৰা, যদি তুমি কোৱা যে মোৰ কোনো ভুল নাই, তেনেহ'লে তুমি পিছত এইবিলাক ভুল শুদ্ধ কৰিব নোৱাৰিবা। চ' আৰু এটা কথা যে যদি তুমি এপ্লাই কৰাৰ সময়ত কিবা কম্পিউটাৰ চাৰ্টিফিকেটটো দিয়া নাছিলা, যদি এতিয়া আছে তেনেহ'লে চাৰ্টিফিকেটটো ছাবমিট কৰিব পাৰিবা। চ' এইখিনিয়ে আজিৰ ভিডিঅ'টো আছিল। চ' ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবা। চ' আজিৰ কাৰণে এইখিনি। জয় অসম।